সততেই কেৱল প্ৰতিবাদৰ জুই। নতুন দিল্লীৰ শ্বাহিনবাগতো দেখিবলৈ পোৱা গৈছে বিগত কেইবাদিন ধৰি উত্তাল প্ৰতিবাদ। সেই প্ৰতিবাদৰ মাজতেই সকলোৰে দৃষ্টি আকৰ্ষিত কৰিছে এগৰাকী কণমানিয়ে। এই কণমানিজনীয়ে নাজানে প্ৰতিবাদ কি, হাজাৰ হাজাৰ লোক কিয় ওলাই আহিছে সেয়াও বুজি পোৱা নাই কণমানিজনীয়ে, কিন্তু সকলোৰে লগত সমস্তৰে গাইছে আজাদীৰ গান। চাওক এই দৃশ্য। কণমানিজনীক সোধা হৈছিল, তুমি কাৰ পৰা আজাদ হ'ব বিচাৰিছা? আৰু কণমানিজনীৰ উত্তৰ শুনক। किससे चाहते बेटा? मोदी से आजादी चाहिए। क्यों चाहिए? क्या कर परेशान करता है? पुनः खुदा हल के कौन माने जाने प्रधानमंत्री नरेंद्र मोदी भाल पुआने और तार पसत उत्तर खुनक मोदी अच्छे। এগৰাকী কণমানি অবুজ শিশুৰ অবুজ মন। এয়া প্ৰতিবাদৰ ভাষা বুজি নাই পোৱা যদিও একেলগে সমস্তৰে গাইছে আজাদীৰ গান। নতুন দিল্লীৰ পৰা উৎপল কান্ত, টাইম 8।